মোৰ লক্ষ্য কবি লক্ষ্যধৰ চৌধুৰী আবৃত্তি অমৃত মই গান্ধীজীৰ দৰে হওঁ সদায় সত্য পথত ৰওঁ অহিংস ব্ৰতেৰে জগত জিনিম সত্য কথাহে ক'ম মই গান্ধীজীৰ দৰে হওঁ মই হ'ম জৱাহৰলাল পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল মই হ'ম জৱাহৰলাল মই হ'ম আজাদৰ দৰে বচনত ধীৰ কামত গম্ভীৰ দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে মই নেতাজী সুভাষ হ'ম বিপ্লৱৰ অগ্নি জ্বলাই জয় হিন্দেৰে মেদিনী কঁপাই পৰ্বত লংঘি সাগৰ নেউচি মই নেতাজী সুভাষ হ'ম মই হ'ম জয়প্ৰকাশ নহওঁ কাৰোৰে দাহ কৃষক বনোৱাৰ উন্নতি সাধিম উচ্চ নিচৰ শিপা উঘালিম নিজৰ ভৰিত নিজে থিয় দিম নকৰোঁ পৰত আহ মই হ'ম জয়প্ৰকাশ মই হ'ম সৰোজিনী বিশ্ববিজয়িনী সুপ্ত ভাৰত জগাই তুলিম ঢালি সঞ্জীৱনী মই হ'ম সৰোজিনী মই হ'ম কৰ্মবীৰ চিৰ উন্নতশীৰ নামতো নবীন কামতো নবীন বীৰ পুত্ৰ জননীৰ মই হ'ম কৰ্মবীৰ মই হ'ম দেশভক্ত তৰুণ ৰাম দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম ৰাখিম দেশৰ নাম মই হ'ম তৰুণ ৰাম মই হ'ম কনকলতা প্ৰাণ বলি দিওঁ উধাৰি আনিম দেশৰ স্বাধীনতা মই হ'ম কনকলতা মই কুশল কোঁৱৰ হ'ম নিৰ্ভীক অহিংসবীৰ সদায় উন্নতশীল দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত শিৱ জয় ল'ম মই কুশল কোঁৱৰ হ'ম